আজি মোৰ কাৰণে খুব ভাল খবৰ যে সুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়া ভাৰতৰ উচ্চতম ন্যায়ালয়ে মোক নিয়া গোচৰত পাৰ্মানেণ্ট বেইল প্ৰদান কৰিছে। যেতিয়ালৈকে ট্ৰায়েল শেষ নহ'ব তেতিয়ালৈকে মোক জেললৈ আৰু নিব নোৱাৰে। গতিকে এইটো এটা খুব ভাল খবৰ। সুপ্ৰিম কোৰ্টক মই ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ, আন্তৰিকভাৱে কৃতজ্ঞতা জনাইছোঁ সমগ্ৰ অসমবাসী, দুখীয়া মানুহবিলাকৰ হৈ, শ্ৰমজীৱী মানুহবিলাকৰ হৈ, খাতি খোৱা মানুহবিলাকৰ হৈ, গণতান্ত্ৰিক মানুহবিলাকৰ হৈ। সুপ্ৰিম কোৰ্টে এইটো অতি সঠিক সিদ্ধান্ত গ্ৰহণ কৰিলে। মোক চৰকাৰে মানে সদায় বন্দী কৰি ৰাখিব খোজে, মোক চক্ৰবিহুত ৰাখিব খোজে, যাতে মই বিৰোধী ভূমিকা পালন কৰিব নোৱাৰোঁ, মোক খেচাৰ মাজত ৰাখিব খোজে, মই যাতে ৰাইজৰ হৈ মাত পাতিব নোৱাৰোঁ। চৰকাৰে চেষ্টা কৰিছিলে আকৌ জেল দিবৰ কাৰণে, যিটো গোচৰ শেষ হৈ গ'ল, যিটো গোচৰত ক'লে এন আই আদালতে যে এইটো গোচৰ থাকিব নোৱাৰে, সেই গোচৰটোত আকৌ মোক জেলত দিবৰ কাৰণে, আকৌ মোক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে চৰকাৰে আকৌ ব্যৱস্থা গ্ৰহণ কৰিছিলে। কিন্তু এতিয়া সুপ্ৰিম কোৰ্টে কৈ দিলে যে ট্ৰায়েল শেষ নোহোৱা পৰ্যন্ত এই গোচৰটোত মোক জেল দিব নোৱাৰিব। গতিকে চৰকাৰৰ ষড়যন্ত্ৰ ব্যৰ্থ হ'ল, অসমবাসী ৰাইজ জিকিলে, আমি জিকিলোঁ। গতিকে মই সুপ্ৰিম কোৰ্টক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ।